कुड़ी मैनू कहंदी मैनू छुट्टी लै दे सोणिया मैं कहना कोरिए ना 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 कोरिए ए भले कहिएगा यो भतु हेलो एवरीवन एटा मिनी ब्लॉग ले সকলোকে স্বাগতম জনাইছো আৰু আজি ভিডিওটো একদম হৰু হ'ব মানে বার্থডে ডেকোরেশনৰ মই অকমান টিপছ দিম আপোনালোকক আমিনো কেনেকৈ বার্থডে মানে মোৰ নিজৰ ভতিজাজনীৰ বার্থডে আছিলে তো তাৰ কাৰণে ডেকোরেশন কৰিছিলোঁ ভাবিলোঁ ভিডিও এটা বনাই আপোনালোককো দিম আপোনালোকৰ সুবিধা হ'ব পাৰে নজনা বিলাকৰ কাৰণে আৰু তাৰ কাৰণে নেট মানে এনেকুৱা তিনিখন নেট লৈছোঁ আৰু ওপৰত অংশটো বান্ধি লৈছোঁ বান্ধি এনেকৈ ছাইডত এখন টুচক পাৰি এনেকৈ মানে ছাইডকেইটা ভৰাই দিছোঁ আৰু তলত আৰু অলপ অলপ বেলুন চেলুন লগাম আপোনালোকে ফাইনেল লুকটো চাওক একেবাৰে চিম্পলকৈ আমি ডেকোরেশ্যনটো কৰিছোঁ আৰু সকলোৱে কৰোঁ বুলি ক'লে মানে পাৰিব আৰু বেলুনছ আনি ল'ব আৰু এনেকুৱা লাইট আনি ল'ব অলপ দেৱালীত যিবিলাক মানে লাইট লগায় সেইবিলাক আৰু আৰু আমি টেবুলখনত য'ত কেকটো থ'ম মানে তাত সৰু সৰু এনেকুৱা দীঘল বেলুনটো এনেকৈ ভাঙি ফুল বনাই মেলি লগাই দিছোঁ আৰু অলপ আৰু একদম চিম্পলকৈ বনাইছোঁ আপোনালোকে সকলোৱে বনাব পাৰিব যদি ভালদৰে ভিডিঅ'টো চাই ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে নকৰে যিটো বস্তু এবাৰ মই অকণমান ভিতৰত সোমাই ভিডিঅ' এটা বোলো বনাই লওঁ আৰু তাৰ পাছতে ভিডিঅ' এটা অকলে অকলে গান জানো কেনেকৈ বনাই আছিলোঁ ফটোত যে দেখিছে সকলোকেইজনী মোৰ বৌ হয় আৰু লগতে ভতিজাকেইটা এইকেইটা আৰু ভিডিঅ'টো আপলোড দিয়াৰ এটাই কাৰণ মানে মই স্মৃতি হিচাপে ভিডিঅ'টো ৰাখি থ'ব বিচাৰিছিলোঁ সেইকাৰণে আপলোড কৰিলোঁ আৰু বেলেগ একো নাই ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আৰু আজিলৈ বাই বাই সকলো ভালে থাকক সুস্থ থাকক